শংকৰদেৱ আহিছে মৰতলৈ আনন্দে হৰি নাম বিলাই দিবলৈ অচকুৰি ভকতে ভকতি কৰিছে শংকৰ গুৰু চৰণ চুবলৈ কি ঐ ৰাম শংকৰ গুৰু চৰণ চুবলৈ শংকৰদেৱ আহিছে মৰতলৈ আনন্দে হৰি নাম বিলাই দিবলৈ অচকুৰি ভকতে ভকতি কৰিছে শংকৰ গুৰু চৰণ চুবলৈ কি ঐ ৰাম শংকৰ গুৰু চৰণ চুবলৈ ভকত বাহিছে আদৰিবলৈ আৰাধ্য দেৱতাৰ চৰণ চুবলৈ কাকুতি মিনতি কতনো প্ৰণতি শংকৰ গুৰু চৰণ চুবলৈ কি ঐ ৰাম শংকৰ গুৰু চৰণ চুবলৈ
পুৰাণৰ পদয় আমি অকৰি ভূপ্ৰা ভদ্ৰহেন নামে ৰজা ঐ আছিল একজন নৰহৰি নামে বিপ্ৰ আছিল এক ভাৰ্যাৰ নাম পমাদেৱী অয়তী গুণৱতী পুত্ৰক লৈ দুয়োজনেই থাকে ৰংগ আৰু সেই পূৰ্বল দেশত সত্যৰাম বুলি এক আছিল সদাগৰ নৰহৰি সদাগৰৰ পৰম মিত্ৰ একদিনা সদাগৰে বিপ্ৰৰ কাষে যাই দুখ মনেই সদাগৰে বিপ্ৰৰ আগে দুখ মনেই সদাগৰে বিপ্ৰৰ আগে শুনা মিত্ৰ মোৰ শুনা বচন তোমাৰ কাষে আহো মই বিচাৰিয়া ধন
সদাগৰক চাই বিপ্লৱ সদাগৰক চাই বিপ্লৱ এজাজনী কৰ্ম কৰি অজীৱিকা পা অ কেনেকৈনো তোমাক মিত্ৰ অ কেনেকৈনো তোমাক মিত্ৰ অ তথাপিও ৰবা মই অ সুধি পুছি চাওঁ জমাধন আছে যদি জমাধন আছে যদি প্ৰিয়েই অ প্ৰিয়েই অ প্ৰিয়েই অ শুনা বচন প্ৰিয়েই অ শুনা দিয়ে মন জন বন্ধু মোৰ অমিত সদাগৰ প্ৰিয়েই অ শুনা বচন বিপদে পৰিয়াহে কয় আমাৰ ভুৱন বিপদে পৰিয়াহে আমাৰ ভুৱন অতে ভুল কিছু অলপ দিব লাগে ধন আছে যদি জমা জৰি দিয়া কিছু ধন প্ৰিয়েই অ শুনা বচন পমা দেৱী অ ভিতৰলৈ যায় হাসতীয়া দশ মুদ্ৰা হাসতীয়া দশ মুদ্ৰা এই লোৱা দশ মুদ্ৰা আমাৰ অ হাসতীয়া অ সোনকালে ঘূৰাই দিবা পৰম শ্ৰদ্ধা ৰাইজ সেই সত্য সদাগৰেই 10টা সোণৰ মুদ্ৰা থাৰলৈ লৈ যোৱাৰ পৰা তেওঁ আৰু উভতি নাহিল আৰু আনফালেই হাই বিধি লিখন নাজা এখণ্ডন ও বিধিৰ লিখন
খাব নাপায় দুয়োজনে যাবলে শুনৰে ভাবি ভাবি পমানে মি কান্দে ইয়দনে বিধিৰালে খানা চোৱা খানাৰানা যা ও বিধিৰালে খানা চোৱা খানাৰানা যা ও বিপাৰাৰ হৰিয়াৰি নামা খায় যা বিধিৰালে খানা চোৱা খানাৰানা যা হৰি হৰি প্ৰভু স্বামী মৰি গল কিন্তু মই উদ্ধাৰ হওঁ কেনেকৈ মোৰ মনত পৰিছে বহু বছৰ আগতেই সেই সত্য সদাগৰেই মোৰ স্বামীৰ পৰা 10টা সোণৰ মুদ্ৰা ধাৰলৈ লৈ গৈছিল গতিকে সেই মুদ্ৰা পালে মোৰ চিন্তা দূৰ হ'ব সদাগৰৰ আগে যায় সদাগৰৰ আগে যায় পুত্ৰ কোলে লৈ যায় ওলাই আহিলা সদাগৰৰ আগে যায় সদাগৰৰ আগে যায় সদাগৰ নকৰি পলম দশমুদ্ৰা তুমি ঘূৰাই দিয়া মোৰ স্বামী তোমাৰ পিতা অকলৰে মুঠাবৰ ঘৰ তুমি আনা ও মুঠা ঘূৰাই দিয়া সদাৰ ঘৰ নকৰি কলম দশমুদ্ৰা তুমি ঘূৰাই দিয়া কথাউনি সদাগৰ ক্ৰোধ জ্বলিলা পমাদেৱীক চাই পাছে পমাদেৱীক চাই পাছে ক'ত থকা কিবা নাম চিনি নাপাওঁ মিছা বদনাম দি আছা মিছা বদনাম দি আছা ওলাই যা ঘৰৰ পৰা অতি শীঘ্ৰ কৰি নহ'লে বিপদ হ'ব নহ'লে বিপদ হ'ব এহি বুলি পমাদেৱীক বাহিৰ কৰি দিলা পুত্ৰৰ সহিতে তাই পুত্ৰৰ সহিতে তাই হৰি
দশ মুদ্ৰা পাম বুলি ঘূৰাই নিদি মুদ্ৰা মুখ দি মাটিতে পমা দেবী বহি আপো কলৈ যাব তাই বাৰু কলৈ যাব তাই বাৰু হঠাতে পমা দেবী দেখিব কবাই সেই পথেৰে ৰজাহি সেই পথেৰে ৰজাহি জয় মহাৰাজ ভদ্ৰকানৰ জয় মহাৰাজ ভদ্ৰকানৰ জয় মহাৰাজ ভদ্ৰকানৰ জয়ধ্বনি কৰি হবে পাছে পাছে যায় পিছে পিছে বহু লোক পিছে পিছে বহু লোক পমা দেৱীয়ে মনে মনে ভাবেই এই সত্য সদাগৰৰ হব কথা মই ৰজা ভদ্ৰসেনৰ আগেই কব লাগিব নহলে মোৰ অন্য উপায় নাই পুত্ৰ কোলে লৈ তাই পিছে পিছে যায় পমা দেৱী থিয় হৈ দিলা ৰজাৰ আগে হব কথা ৰজাৰ আগে হব কথা মহাৰাজ মহাৰাজ শুনা শুনা মহাৰাজ মহারাজ মহারাজ সত্য সদাগৰে মুখ কৰে অপমান শুনা শুনা মহাৰাজ
উঠি যায় সৈন্যগণক চাই ৰজাই সৈন্যগণক চাই ৰজাই সৈন্যগণ এই মহাপাপী সত্য সদাগৰক লৈ আহা ৰাজসভালৈ ও আজ্ঞা পাই সৈন্যগণ অৰৈ নাথাকিলা এতিয়া কোৱাচোন সদাগৰ তুমি এই দুখীয়া ব্ৰাহ্মণীজনীৰ পৰা 10টা সোণৰ মুদ্ৰা আনি কিয় তুমি ঘূৰাই দিয়া নাই এয়াতো তুমি ভুল কৰিছা ৰজাৰ কথাত সদাগৰে চিন্তিবে লাগিলা মহাৰাজ ৰজাক চাহিয়া পাছে ৰজাক চাহিয়া পাছে সদাগৰে বোলে ৰজা তোমাৰ আগে ৰজা তোমাৰ আগে এই নাৰী মিছলিয়া কলো তোমাৰ আগে ৰজা কলো তোমাৰ ভদ্ৰহেন তুমি ভাবি চোৱাচোন মই এজন সদাগৰ ধনে ধানে মোৰ ঘৰ উপচি আছে তেনে স্থলত সামান্য নাৰীগৰাকীৰ পৰা 10টা সোণৰ মুদ্ৰা মই ধাৰ কৰি আনিম এয়াওনো আপুনি বিশ্বাস কৰেনে এই নাৰীৰ কথা তুমি অবিশ্বাস নকৰিবা ৰজা মহারাজ ও বেবি সারি এই নারী কইনে কথা রাজা কইনে কথা ও সদাগর বলে রাজা ও তোমার আগে রাজা ও তোমার আগে চিন্তাযুক্ত মনে ৰজাই চিন্তাযুক্ত মনে ৰজাই ৰজা ভদ্ৰখনেই মনে মনে ভাবেই হয়তো কথাটো এজন সদাগৰ হৈ এই দুখীয়া ব্ৰাহ্মণী গৰাকীৰ পৰা 10টা সোণৰ মুদ্ৰা কিয় ধাৰে আনিব নাই নাই নাৰী গৰাকী সঁচাই মিছলীয়া সদাগৰৰ কথা ৰজাই বিশ্বাস কৰিলা নাৰীজনীক চাই ৰজাই নাৰীজনীক চাই ৰজাই মিছা কথা কোৱা তই অধনৰ লোভত উচিত শাস্তি দিম মই আমাৰ ৰাজসভাৰ পৰা বাহিৰ কৰি দে ৰজাৰ কথাত পমা দেৱী মহালজ্জা পাইলা মহাৰাজ কান্দি কান্দি পমা দেৱী কান্দি কান্দি পমা দেৱী
হে মহাৰাজ মই মিছা কথা কোৱা নাই মই মিছলীয়া নহয় আৰু মহাৰাজ মই সঁচা কথাই কৈছো আৰু যদি মই মিছা কথা কৈছো তেনেহলে মোৰ এই 4 বছৰীয়া সন্তানটি আজি ৰাতিৰ ভিতৰতে মৰি থাকিব মহাৰাজ মৰি থাকিব ভাইহঁত চলি যে মৰি যাব কথাৰ প্ৰমাণ চোৱা যাওক মাতৃপুত্ৰ থাকক আজি ৰাজসভাতে সদাগৰু থাকক আজি ৰাতিপুৱাই সঁচা মিছাৰ অপ্ৰমাণ হৈ কোনে সঁচা মিছা কৈছে এতিয়া চাওক ৰাইজ হাই বিধিৰ লিখন নাযায় খণ্ডন দেখা কেনে লিখে বিধাতা ৰাতিপুৱাই উঠি দেখে পমাদেৱী ৰাতিপুৱাই উঠি দেখে পমাদেৱী পুত্ৰ দেখোন আছে তাইৰ মৰি পুত্ৰ দেখোন আছে তাইৰ মৰি অভাগিনী
হলে সদাগৰে অবিকপ হাঁহি জয় হল সদাগৰৰ জয় হল সদাগৰৰ আৰু মৰা পুত্ৰক লৈ তাই ওলাই আহিলা ৰাজপথত মন্দিৰে ৰাজপথত মন্দিৰে ও মৰা পুত্ৰ ওলাল মন্দিৰলৈ যাই মন্দিৰৰ আগে পুত্ৰক ৰাখিলা হুৱাই प्रभु नारायण धरिसु शरण रक्षा करा प्रभु मुख विपद प्रभु नारायण मिसाको नाई ओ हसाङ पखालो मई কিন্তু যাব মরি কল যদি মোরা পুত তুমি নিদিয়া রে ভগবান ও জানে সর্বজন পমা দেবীক নারায়ণে হে আই পমা দেবী তুমি নাকান্দিবা তুমি মিছা কথা কোৱা নাই এয়া হৈছেই ঘোৰ কলিৰ যুগত মানুহৰ উপকাৰ কৰিলেই অপকাৰ হ'ব
ভাল কৰিলে বেয়া হ'ব সঁচা ক'লে মিছা হ'ব মিছা ক'লে সঁচা হ'ব আই মই কি ক'বলৈ বিচাৰিছো তুমি বুজি পাইছা নহয় সঁচা ক'লে মিছা হ'ব মিছা ক'লে সঁচা হ'ব এহি বুলি নাৰায়ণ অন্তৰ্ধান হৈলা মনে মনে পমা দেৱী মনে মনে পমা দেৱী মনে মনে ভাবেই সঁচা ক'লে মিছা হয় মিছা ক'লে সঁচা হয় পুত্ৰক তাতে এৰি থৈ দৌৰিব লাগিলা মহারাজ ভদ্ৰসেনৰ আগে তাই হাজুৰ কৰিলা নম্ৰ সুৰে ভদ্ৰসেনক শুনা মহাৰাজ শুনা বচন হয়তো কথা কবই আমি তোমাৰ আগত হয়তো কথা কবই আমি তোমাৰ আগত মহারাজ সেইদিনা আপোনাক মই মিছা কৈছিলো আজি কিন্তু মহারাজ মই সঁচা কথা কওঁ সেই সত্য সদাগৰেই মোৰ স্বামীৰ পৰা 10টা সোণৰ মুদ্ৰা ধাৰ কৰি অনা নাছিল সেই সত্য সদাগৰেই মোৰ স্বামীৰ পৰা 40টা অৰ্থাৎ 2 কুৰি সোণৰ মুদ্ৰা ধাৰ কৰি আনিছিল আৰু এই কথা যদিও মিছা হয় তেনেহলে মোৰ সেই মন্দিৰতেই মৰি থকা পুত্ৰটি মন্দিৰতেই জীয়াই উঠিব মন্দিৰতেই জীয়াই উঠিব সঁচা ক'লে মিছা হয় কলিৰ মিছা ক'লেই সঁচা হয় কলিৰ দেখা হবেই দেখাই আজি কলিৰ পুত্ৰটি মামা বুলি কৈ কান্দিবে কান্দোন শুনি সভাত আচৰিত হৈলা পমা দেৱীক চাই ৰজাই হে আই পমা দেৱী তুমি মিছা কথা কোৱা নাই মই সকলো কথাই বুজি পালো এই মহাপাপী সত্য সদাগৰেই তোমাক মিছা কথা কৈছিল এতিয়া কোৱা
এই সত্য সদাগৰক কি শাস্তি দিব লাগে তেতিয়া কান্দি কান্দি পমাদেৱীয়ে কৈছিল মহাৰাজ এই সত্য সদাগৰক ক্ষমা কৰি দিব লাগে কিয় জানে মহাৰাজ ক্ষমাই হল পৰম ধৰ্ম শাস্ত্ৰই কয় ক্ষমাই হল পৰম ধৰ্ম শাস্ত্ৰই কয় গতিকে মহাৰাজ এই সত্য সদাগৰক ক্ষমা কৰি দিয়ক কাৰণ মানৱ জীৱন অশ্ৰুপাতৰ পানী দৰে এই আছো এই নাই আমি ইয়াক ভাগ বতৰা কৰিছো এই মায়া সংসাৰত ভাগ বতৰা কৰিছো ধনী দুখীয়া সকলো কিন্তু একেই সেয়েহে থকা কেইদিন সকলোৱে আমি মিলি জুলি থাকিব লাগে অ হৰিৰ নামৰ